হাই এভরিওয়ান, আশা করছো আপনারাতে ভালো আছে। আর আজি মই এটা মাতানোর রেসিপি দিব ওলাইছো, মাতান কুরমা। হে কি কি ব্যবহার করছো দেখাইছো, এয়া মশলাখিনি। আর এয়া মই আজি কুকারত বনাম, আর প্রায় মই মাংস কুকারতে বনাও, ছাগলি মাংস। এয়া কুকারটো গরম হয়ে গেছে, তার তেল দিছো, আর এয়া মশলাখিনি দিছো, ড্রাই মশলা যেখানে দেখাইছিল সেইখানে দিলো। গোটেখিনি দি দিছো কুকারত, বনালে চিটি মারি দিলে নরম হয় মাংসখিনি, সেয়েহে মই কুকারতে বনাও। এনেকৈ মশলাখিনি ভাজি ললো এক মিনিটমান, তাৰপিছত এয়া কাটি লৈছো ডাঙৰ সাইজৰ পিঁয়াজ চাৰিটা। এয়া পিঁয়াজখিনি এতিয়া দি দিম, দি দিছো পিঁয়াজখিনি, দেখুৱা নহ'ল। এয়া ফ্ৰাই কৰি আছো পিঁয়াজখিনি, খনাই লৰাই দিছো। আৰু ইয়াতে সোনকালে সিজিবৰ কাৰণে অকণমান নিমখ দি দিছিলোঁ, আৰু এয়া নহৰু পেষ্ট দি দিছোঁ। এয়া চিকেন কুৰ্মাত কিন্তু আদা নালাগে, মই আদা নিদিওঁ চিকেন, চৰি চিকেন নহয় মাটন কুৰ্মাত। এয়া জিৰা গুড়ি, ধনিয়া গুড়ি, ৰেড চিলি পাউডাৰ, এয়া গৰম মছলা। আপোনালোকৰ মাংস অনুযায়ী মছলাটো দিব, বেছি এটা মছলাও নালাগে। এয়া এতিয়া 10 মিনিটমান সময় মই ফ্ৰাই কৰিম এৰি এৰি ঢাকনি দি দি। এয়া হালধি দিলোঁ, মছলাখিনি কেঁচা গোন্ধটো নাইকিয়া হোৱালৈকে, আৰু তাৰপৰা তেলটো আৰু পানীটো নাইকিয়া হোৱালৈকে মছলাখিনি ফ্ৰাই কৰিম ধুনীয়াকৈ। এয়া মছলাখিনি ফ্ৰাই হোৱালৈ লাহে লাহে ফ্ৰাই, কম জুইত ফ্ৰাই কৰি থাকিম। আকৌ এবাৰ ঢাকনিখন লগাই দিলোঁ, ঢাকনিখন আকৌ 2 মিনিটমান সময় দিয়াৰ পিছত ঢাকনিখন আঁতৰাই চালোঁ, প্ৰায় মছলাখিনি ফ্ৰাই হৈ গৈছে। এয়া তথাপিও আৰু 2-3 মিনিটমান ফ্ৰাই কৰিম, তাৰপিছত অকণমান টমেটো পিউৰি দিম কালাৰৰ কাৰণে। এয়া 2 চামুচমান টমেটো পিউৰি দি দিছোঁ, বিলাহী যিহেতু মোৰ হাতত নাই, আপোনালোকে কেঁচা বিলাহীও দিব পাৰে, কোনো কথা নাই। কেঁচা বিলাহী দিলে টমেটো পিউৰি নিদিলেও হয়, দুটাৰ ভিতৰত এটা দিলে হ'ল। এয়া মই ঘৰত বনোৱা গৰম মছলা দিছোঁ, কেতিয়াবা মই দেখুৱাম গৰম মছলা মই ঘৰতে কি কি দি বনাওঁ। এয়া মছলাখিনি ফ্ৰাই হৈ গৈছে প্ৰায়খিনি। এতিয়া মই ধুই থোৱা ছাগলী মাংস, মোৰ ইয়াতে ছাগলী মাংস 3 পোৱা আছে, এয়া ছাগলী মাংসখিনি দি দিম এতিয়া ইয়াতে, ধুই পানীটো টুকি ৰাখিছোঁ। এয়া মাংসখিনি এতিয়া ফ্ৰাই কৰিম ধুনীয়াকৈ। ছাগলী মাংস যিহেতু এটা গোন্ধ থাকে, সেই গোন্ধটো নাইকিয়া হ'বৰ কাৰণে অকণমান মাজতে মই হিং দি দিছিলোঁ, আপোনালোক দেখুওৱা নহ'ল। এয়া প্ৰায় ভজা হৈয়ে গৈছে, এয়া আপোনালোকে চাই থাকিবচোন। আৰু মই গোটা নহৰু দিছিলোঁ এনেকৈ 2টা, আৰু 2টা আলু দিলোঁ, যিহেতু আলুকেইটা সৰু চাইজৰ, সেয়েহে মই ফালি নিদিলোঁ, গোটেই গোটেই দিলোঁ। এতিয়া মই ঢাকনিখন মাৰি দিছোঁ, আৰু এয়া ঢাকনিখন আঁতৰাই লৰাই দিছোঁ, কালাৰটো ইমান ধুনীয়া আহিছে চাওক। আৰু 10 মিনিটমান ফ্ৰাই কৰিব লাগিব ছাগলী মাংস, এনেও বনাওঁতে অকণমান সময় লয় আপোনালোকেও জানে। আৰু আপোনালোকে এনেকৈ বনাই খাই জনাবচোন কেনেকুৱা পালে কমেণ্ট বক্সত। আৰু আপোনালোকে বনাই চাব, বেছি এটা হেৰি নাই, যেনিবা ছাগলী মাংস অকণমান বেছিকৈ ফ্ৰাই কৰিব লাগে, সেয়া ফ্ৰাই কৰি তেলটো আৰু মানে কালাৰটো ধুনীয়া আহিছে। এয়া আকৌ ঢাকনিখন লগাই দিলোঁ, আঁতৰাই আকৌ লৰাই দিওঁ। ছাগলী মাংস বনালে অকণমান সময় লয় আপোনালোকেও জানে, এয়া ফ্ৰাই হৈ আহিছে। ইয়াতে মই এতিয়া ৰাতিপুৱা মই পনীৰ বনাইছিলোঁ, পনীৰ বনোৱা পানীটো যিটো ৰৈ গৈছিল সেইটো মই দি দিম এতিয়া ইয়াতে, অকণমান মিঠাতেল দি দিছিলোঁ, দি গৰম কৰিছোঁ, সেইটো মই দি দিম। আপোনালোকে গাখীৰো দিব পাৰে, মই আজি এনেকৈ বনালোঁ। ইয়াত দি মই এতিয়া হুইচেল লগাম 3-4টা, এয়া হুইচেল আঁতৰাই এয়া বহাই দিছোঁ আকৌ গেছত, চাওক কালাৰ কিমান ধুনীয়া আহিছে। আৰু মাংস ফ্ৰাই হৈ গ'ল, এতিয়া মই নমাই দিওঁ আৰু চাৰ্ভ কৰি দিম ধুনীয়াকৈ। এয়া চাওক বইল কৰা মাংসৰ লগত থি যোৱা নহৰু আৰু আলু এনেকৈ মই ছাৰ্ভ কৰি দিছোঁ। আৰু ৰেচিপিটো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰিব, কমেণ্ট কৰিব প্লিজ, নতুন বন্ধু বান্ধৱীলৈ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এয়াই মাটান কুৰ্মা, এয়া চাওক
ready matan kurma.